এজাক বৰষুণতে কৃত্রিম বানৰ সৃষ্টি হয় সমগ্র গুৱাহাটী মহানগরীত। কিন্তু আজি আমি দেখুৱাম এক ব্যতিক্রমী দৃশ্য, নাই বৰষুণ, নাই কোনো বৰষুণৰ সম্ভাৱনা। কিন্তু তাৰপিছতো মহানগরী এটা বিশেষ পথত দেখিবলৈ পোৱা গৈছে একাটো পর্যন্ত পানী। কৃত্রিম বানৰ মাজেৰে ৰাজপথৰ ওপৰত সৃষ্টি হৈছে একাটো পর্যন্ত পানী, আৰু সেই পানী, সেই লেতেৰা পানী কচুকি কিনে অঞ্চলবাসীয়ে আহিবলগীয়া হৈছে, আহ যাহ কৰিবলগীয়া হৈছে, যাতায়ত কৰিবলগীয়া হৈছে। আৰু এই মই নিউজ এইটিন অসমৰ দৰ্শকসকলক পোনপ্ৰথমে দৃশ্যসমূহ দেখুৱাইছোঁ। মহানগরীর এটা ব্যস্ত পথ, জুৰিপাৰ পথ, আৰু এই পথটোৰে ছয়মাইললৈকে অহা যোৱা কৰে বা সাতগাঁও পৰ্যন্ত, সাতগাঁও ফাললৈকেও বহু হাজাৰ হাজাৰ লোকে অহা যোৱা কৰে দৈনিকে। কিন্তু এই পথটোত মই দৃশ্য দেখুৱাইছোঁ, এই পথটোত যদিও বৰষুণ নাই, বিগত দিনত যদিও বৰষুণ দিয়া নাই, কিন্তু তাৰপিছতো কিন্তু এই পথটোত একাটো পৰ্যন্ত পানী আছে, যাৰ ফল ভোগ কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে। আৰু মই দেখুৱাইছোঁ যি নলাৰ যি পানী, সেই নলাৰ পানী আৰু ৰাজপথৰ পানীসমূহ একাকাৰ হৈ গৈছে, যাৰ কাৰণে সাধাৰণ লোক অহা যোৱাৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে বুলি ক'ব লাগিব। আৰু মই দৃশ্যসমূহ দেখুৱাম, এয়া হৈছে ৰাজপথ নে নলা নে পুখুৰী আপুনি কিন্তু ধৰিব নোৱাৰে। আৰু অভিযোগ উত্থাপন হৈছে যে বছৰৰ পিছত বছৰ ধৰি জি এম ডিয়ে হওক বা জি এম চিয়ে হওক, তেওঁলোকৰ যি দায়িত্ব, সেই দায়িত্ব নলা চাফা কৰাৰ যি দায়িত্ব, সেই দায়িত্ব পালন নকৰাৰ ফলত এই অঞ্চলটোত এজাক বৰষুণ দিলে কৃত্ৰিম বানৰ সৃষ্টি হয় সেয়া নতুন কথা নহয়, কিন্তু বৰষুণ নাহিলেও এনেদৰে একাঠোপ পানীত তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছে। স্থানীয় একাংশ লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম, কোনো বৰষুণ নাই, তাৰপিছত কিন্তু আপোনালোকৰ যিটো মূল পথ, এই পথত কিন্তু এনেদৰে একাঠো পৰ্যন্ত পানী হৈছে, অহা যোৱাত বিভিন্ন সময়ত অসুবিধাৰ সৃষ্টি হৈছে আপোনালোকৰ, কি ক'ব? এইটো বিষয়ত মই ক'ব লগা হ'লে একচুৱেলি আগতে এনেকুৱা পানী হোৱা নাছিল, আজি 10 বছৰমানৰ পৰা ক্ৰমান্বয়ে বাঢ়ি হৈছে পানীটো। ইয়াত বিভিন্ন ধৰণৰ সুঁতিবিলাক ইয়াত পেলাই দিছে, আমাৰ দেখিছে এই নালাটো অকণমান আৰু বৃহৎ আকাৰৰ পানী ইয়াত সংযোগ কৰি দিছে, যিটো 9 মাইল মেঘালয়ৰ পৰা অহা পানীৰ যিটো জুৰি আছিল, আচল জুৰি সেইটো ইয়াত সংযোগ কৰি দিয়া হৈছে। এই সংযোগ কৰি দিয়াৰ ফলত এই জুৰিখিনি বহন ক্ষমতা নাই, 3 ফুট 2.5 ফুট বহল এটা নালাই দি কেনেকৈ ইমান হিউজ পানীখিনি যাব, গতিকে যাব নোৱাৰিলে ক'ত যাব সেই পানীখিনি? ৰাস্তাটো উঠি আছে, ইতিমধ্যে ৰাস্তাটো যিদিনাখনে কিমান তাৰিখ আছিল মই পাহৰিলোঁ, যিটো বানপানী হৈছিল আমাৰ ঘৰৰ ভিতৰতে একাটো পানী, হা 5 ফুট ওখ ঘৰৰ ওপৰতো একাটো পানী। গতিকে এই পানীটো যেতিয়া বোকা পানী আহিল, সমস্ত এই নালাটো বাম হৈ গ'ল, বাম হৈ এতিয়া ৰাস্তাৰ ওপৰে ওপৰে এটা নদী টাইপ হৈ গৈছে, এই নদীটো এটা ৰাস্তাৰ ওপৰে ওপৰে পানী গৈ আছে, নালাইদি নাযায় এতিয়া পানী, ছাত্ৰ ছাত্ৰী বা অফিচ কাছে কোনো যাব নোৱাৰে। যেতিয়া পানী হ'বতে ইয়াত একাঠোটো বাদে একাঠোত পানী খোজকাঢ়ি যাব পাৰিম, কিন্তু এক বুক পানী হয়, এক বুক পানীত কেনেকৈ যাব? আমি এই বিষয়ত অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাক 3খন মেমৰাণ্ডাম দিছোঁ, আমি কাউঞ্চিলৰক জনাইছোঁ, আমি পি ডব্লিউ অফিচত জনাইছোঁ, এতিয়া বাৰবাৰ আমি কৈ আছোঁ যে জুৰিটো চাফ কৰি দিব লাগে, পানীটো জুৰি দি নাযায়, ৰাস্তাইদি গৈ আছে। মই আজি দুবাৰ ফোন কৰিছোঁ ইঞ্জিনিয়াৰ মুনীন্দ্ৰ ডেকা, তেওঁক ফোন মাৰিছোঁ, তেওঁ ফোনটো নুঠায়, এইখিনি চাফ কৰি অন্তত পানী যোৱাৰ ব্যৱস্থাটো কৰি দিব লাগে। কাউঞ্চিলাৰক ফোন মাৰক, কাউঞ্চিলাৰক কৈ আমি ইঞ্জিনিয়াৰক কম, এতিয়া কোনে কৰিব কামটো, এই ৰাইজৰ কামটো কোনে কৰিব? না পি ডব্লিউ কৰিব, না জি এম চি কৰিব, এতিয়া আমি কাৰো পৰা একো নাপাওঁ সহায়। শুনিছোঁ এই এইসকল লোক এতিয়া নিৰূপায় হৈছে, মই আন এজন জ্যেষ্ঠ ব্যক্তি আছে, মই খুৰা আপোনাৰ কাষলৈ আহিলোঁ, প্ৰতি আপোনালোকে বাৰম্বাৰ চৰকাৰ কৰ্তৃপক্ষক বা বিভাগৰ কৰ্তৃপক্ষক আবেদন নিবেদন জনাইছিল, এইবাৰ আবেদন নিবেদন জনাইছিল, তাৰপিছত জানিব পৰা মতে পথটো আবণ্টনো দিয়া হৈছিল, নলাটো চাফ চিকুণ কৰাৰ কাৰণে বা কাম কৰাৰ কাৰণে বা ইয়াতে ড্ৰেইন হ'ব কিবা হ'ব বুলি কৈছিল, কিন্তু সেয়াতো এতিয়ালৈকে হৈ উঠা নাই, কি ক'ব? আণ্ডাৰ ড্ৰেইনটো কিয় নহ'ল আমি একো গম নাপালোঁ, যোৱা বছৰ ওলাইছিল কথাটো, এতিয়া কিমান দূৰ সঁচা নাজানো, কিন্তু আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইন হ'ব বুলি আমি গম পাইছিলোঁ, আৰু সেই আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইনটো কিয় নহ'ল সেইটো আমি একো নাজানিলোঁ, এতিয়ালৈকে হোৱা নাই। আৰু এতিয়া কিবা এটা কৰিলে ভাল হয় চৰকাৰে, আৰু বেষ্ট হয় যদি পানীটো ডাইভাৰ্ট কৰি লৈ যায়, এই যদি মেঘালয়ৰ পৰা নিব নোৱাৰে তেতিয়াহ'লে আমাৰ যে ইয়াত ছাগলী বজাৰ এখন আছে পূৰবী ডায়েৰীৰ পিছফালে, পূৰবী ডায়েৰীৰ পিছফালেৰেও যদি হাইৱেলৈ লৈ যায়, এই হাইৱেৰে আপোনাৰ দক্ষিণফালেৰে লৈ গ'লে তেতিয়াহ'লে আমি বাচি যাওঁ। নলা আৰু পথৰ মাজত থকা যিখন মূল ৱাল, ৱালখন ভাঙি গৈছে, যিকোনো মুহূৰ্তত দুৰ্ঘটনা সংঘটিত হ'ব পাৰে, আৰু নলাৰ পানী আৰু ৰাস্তা সকলো একাকাৰ হৈ আছে, গতিকে কিমান সংখ্যক লোক আছে, কেনেকুৱা ধৰণৰ অসুবিধা? এই কথাটো ইতিমধ্যে পি ডব্লিউ ডিৰ গদকাত পানী বিভাগৰ কাৰ্যবাহী অভিযন্তাত আমি ব্যক্তিগতভাৱে নাই, আমাৰ এই জুৰিপাৰ উন্নয়ন সমিতিৰ কমিটি সজাতিটোলৈ গৈ 2 টাইম 3 টাইমলৈকে যোৱা দুমাহ আগৰ পৰা আমি তেওঁক বৰ্ণনা সহকাৰে কৰিছোঁ, ৱাল ভাঙি যোৱাত বাঁহ কেইডাল বান্ধাৰ কথা কৈছোঁ, এতিয়ালৈকে কোনো মানুহ গৰু ছাগলী
দেখাত মরা নাই যদিও মরিলে সরকারের গম পাব। ইয়ার যা রাইজর প্রতিনিধি আমার কাউন্সিলর আমার হেরি এইবিলাকো আমি অনুরোধ করছো কারোপর শুদ্ধভাবে সঁহারি পড়ে না না বিভিন্ন অজুহাত দেখায় সরকারি বিষয়াই হোক রাইজর প্রতিনিধিয়ে হোক বিভিন্ন অসুবিধা দেখায় আর সেই অসুবিধাবিল আমার নিচিনা সাধারণ রাইজে বুঝি পাওয়া বর্তান। এই কারণে সরকারের মুখ্যমন্ত্রীর জরি মুখ্যমন্ত্রীল আবেদন যে তেও কমসে কম গুয়াহাটী মহানগরীর এই আদ্যবন্ত মানে পরিবেশবিলাকতে এই যদি অবস্থা আর নিম্ন পর্যায়ের যেবিলাক ঠাই তাত আপনি কি স্বাবলম্বিতার কি সরকারের উদ্যমিতার আমি মুখ্যমন্ত্রী নিজরে বা আমার টাউন এই কি নগর উন্নয়ন মন্ত্রী এইবিলাক কোনোদিন কোনো আকস্মিকতে এইবিলাক আমি আহ্বান করেছো অতি সোনকালে এমাহমানের ভিতর রাইজক সান্ত্বনা দিয়ে আহি পরিদর্শন করে আমার রাইজ আশ্বস্ত করে এই খরালি পড়ল আর 15টা দিন গেলে খরালি আরম্ভ। এটা কাম করার অসুবিধা কোনে রাজহুয়া সরকারের টাকা পয়সা আমি না জানো, আমি জানো ট্যাক্স দেও, আমি ট্যাক্স দেও, আমি ট্যাক্সের বিনিময়ত ভোগ করার অধিকারটা আমি বিচার। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।